ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডত যিসকল অভিযুক্ত ব্যক্তি, যিসকল প্ৰাক্তন ছাত্ৰ, তেওঁলোকক অতি শীঘ্ৰে কাৰায়ুক্ত কৰি তেওঁলোকক শাস্তি প্ৰদান কৰিব লাগে বুলি আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই দাবী জনাইছোঁ। আৰু দ্বিতীয়তে কথা হ'ল কি, বাকী যিসকলক প্ৰশাসনে আটক কৰিছে তাৰপিছতে যিহেতু ৰাহুল ছেত্ৰীক ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাই চৰকাৰৰ নিৰ্দেশনা দিয়াৰ পিছতো আজি পুলিচ প্ৰশাসনে আজি ৰাহুল ছেত্ৰীক কাৰায়ুক্ত কৰিব পৰা নাই। সেয়েহে আমি প্ৰশাসনকো দাবী জনাইছোঁ অতি শীঘ্ৰে এই ৰেগিং কাণ্ডৰ লগত জড়িত এজনো ব্যক্তি যাতে এই ৰেগিং কাণ্ডৰ পৰা বাচি যাব নোৱাৰে তাৰ বাবে জিলা প্ৰশাসনক আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই ৰেগিং কাণ্ডৰ লগত জড়িত থকা সকলো অভিযুক্তক কাৰায়ুক্ত কৰি উচিত শাস্তি দাবী জনাইছোঁ। আৰু দ্বিতীয়তে যিজন ৰেগিং কাণ্ডৰ যিজন আজি নেহহাৰা আনন্দ শৰ্মা আজি মেডিকেলত তেওঁ ভৰ্তি হৈ আছে আৰু আজি এই আনন্দ শৰ্মাই মেডিকেলত ভৰ্তি হোৱাৰ পিছতেই তেওঁ আজি কি ধৰণে তেওঁৰ জীৱন নিৰ্বাহ কৰিব, তেওঁ কি ধৰণে নিজৰ শৈক্ষিক জীৱন আগুৱাই নিব, সেয়েহে আমি চৰকাৰক অনুৰোধ জনাইছোঁ যাতে আনন্দ শৰ্মাক ভৱিষ্যত সুনিশ্চিত হোৱাকৈ তেওঁক ব্যৱস্থা গ্ৰহণ কৰি দিব লাগিব। আৰু দ্বিতীয়তে যিসমূহ মহাবিদ্যালয় বিশ্ববিদ্যালয়সমূহত যিসমূহ ৰেগিং কাণ্ড যি ধৰণে ঘটি আছে, এই ডিব্ৰুগড় বিশ্ববিদ্যালয়ত যি ৰেগিং কাণ্ড হ'ল এয়াই প্ৰথম আৰু এয়াই শেষ হ'ব লাগিব। ইয়াৰ যদি ভৱিষ্যত দিনত পুনৰবাৰ যদি ৰেগিং কাণ্ড এই ধৰণে ঘটিবলগীয়া হয় তেন্তে আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই